হেল্ল' এভৰিৱান, মই আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। মই ভাবিছোঁ আপোনালোকক আজি এটা চাটনিৰ ৰেচিপি বনাই দেখুৱাম। অসমীয়া ভাষাত কি কয় মই নাজানো, কিন্তু আমি ডিমাচা ভাষাত আলু শ্ব বুলি কওঁ। আজি মই ইয়াৰ চাটনি বনাম। মই আপোনালোকক গছটো দেখুৱাম। আমাৰ ঘৰতে গছটো আছে, বলক চাওঁ গছটো। চ' এইটো হয় গছ, এইটো ফুল ধৰিব। চ' মই ইয়াতে ধুই পেলাই বহাই দিছোঁ। ফাৰ্ষ্টত এইখিনি মই বইল কৰি লওঁ, তাৰপাছতে চাটনি বনাম। দুটা ষ্টাইলত, এটা চিদল দি পেলাই আৰু এটা চিদল নিদিয়াকৈ চাটনি বনাম। চ' এটা ছাইডত মই চিদল আৰু জলকীয়াটো জ্বলাই আছোঁ। এইখিনি হ'ব দিয়ক। বইল হৈ গ'ল, এতিয়া মই ইয়াক ঠাণ্ডা হ'বলৈ দিম। এইখিনি ভালকৈ হাতেৰে চেপি পেলাই ইয়াৰ জুচখিনি ওলাই লৈছোঁ। এইখিনি চাটনি বনাই খাবলৈ বহুত ভাল লাগে গৰম গৰম ভাতৰ লগত, কিন্তু অকণমান তিতা হয়। এতিয়া মই এইখিনি ডুবা কৰি লৈছোঁ। এটা মই বনাম পিঁয়াজ, জলকীয়া, কেঁচা তেল, ধনিয়া পাত, অকণমান লেমন জুচ দি দিব। লেমন জুচ দি পেলাই বনাই খালেও ভাল লাগে। আপোনালোকে ট্ৰাই কৰিব, খাই ভাল লাগে। আৰু এইখিনি বনাম চিদল দি পেলাই। চ' ইয়াতে মই চিলি ফ্লেক্স ব্যৱহাৰ কৰিম, কেঁচা জলকীয়া ব্যৱহাৰ নকৰোঁ। এতিয়া মই দিবলৈ লৈছোঁ চিলি ফ্লেক্স আৰু নিমখ। আৰু এতিয়া মই দিম মাষ্টাৰ্ড অইল, লগতে ধনিয়া পাত। ৰেডি হৈ গ'ল মোৰ চাটনি। কাইণ্ডলি জনাব আপোনালোকে অসমীয়া ভাষাত কি কয় এই গছটোৰ নাম, কিন্তু আমি ডিমাচা ভাষাত আলু শ্ব বুলি কওঁ। যদি মোৰ ৰেচিপিটো চাই ভাল লাগিছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব।